পশ্চিমবংগত প্ৰণয়ন কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী আইন বিজেপিৰ বংগ বন্ধ প্ৰতিবাদৰ মাজতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা অহা সপ্তাহত পশ্চিমবংগৰ বিধানসভাৰ আহান কৰিছে মমতা বেনাৰ্জীয়ে বিধানসভাত উখাপন কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী বিধেয়ক এই বিধেয়ক গৃহীত কৰি সাত দিনৰ ভিতৰত ধৰ্ষণকাৰীক চৰম শাস্তিৰ আইন প্ৰণয়ন কৰা হ'ব লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কলে বিধেয়কখন ৰাজ্যপালৰ স্বাক্ষৰৰ বাবে প্ৰেৰণ কৰা হ'ব ৰাজ্যপালে স্বাক্ষৰ কৰিব লাগিব এই বিধেয়কত অন্যথা গঢ়ি তোলা হ'ব প্ৰতিবাদ লগতে মমতা বেনাৰ্জীয়ে ক'লে আমি দুহি সাত দিনৰ ভিতৰত চৰম শাস্তি দিয়াটো বিচাৰিছো মমতা বেনাৰ্জীয়ে এই সন্দৰ্ভত প্ৰধানমন্ত্ৰীক পত্ৰ প্ৰেৰণ কৰাৰ কথাও প্ৰকাশ কৰি ক'লে কেন্দ্ৰীয় চৰকাৰে অনা ন্যায় সংহিতাত কেৱল কাৰাবাসৰ শাস্তিহে আছে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰ ক্ষমতা নাই আমি ক্ষমতা পালে ধৰ্ষণকাৰীক সাত দিনৰ ভিতৰৰ চৰম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম আমি সাত দিনে করবে যারা ঘরশোপ করবে তাদের একমাত্র শাস্তি ফাঁসি ফাঁকি ফাঁকি আর কিছু নয় এই একটা কাজ করলে মনে রাখবেন সব ঠান্ডা হয়ে যাবে যারা দুর্বৃত্ত তারা ঠান্ডা হয়ে যাবে বলে এবং আমরা ওয়েস্ট বেঙ্গল এসেম্বলি থেকে আগামী দশ দিনের মধ্যে ফাঁসির ধর্ষকের ফাঁসি চাই এই বিল আমরা পাশ করে রাজ্যপালের কাছে পাঠাবো বিজেপিৰ বাৰ ঘণ্টীয়া বংগ বন্ধত আজি উতাল হৈ পৰে পৰিস্থিতি পশ্চিমবংগৰ বন্ধৰ সময়ছোৱাত প্ৰতিবাদ সাব্যস্ত কৰিছে হাজাৰ হাজাৰ বিজেপি নেতাকৰ্মীয়ে গেৰুৱা পতাকা লৈ ৰাজপথত সাব্যস্ত কৰিলে উতাল প্ৰতিবাদ মঙলবাৰে নাৱান্নত প্ৰতিবাদ সাব্যস্ত কৰি সহস্ৰাধিক প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে লাঠিচালনা আৰু কন্দোৱা গেছ নিক্ষেপ কৰাৰ বিৰুদ্ধে বিজেপিয়ে টি এম চি চৰকাৰৰ বিৰুদ্ধে বংগ বন্ধৰে প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিৰ আহানত পুৱাৰে পৰা কলকাতাৰ ৰাজপথত বন্ধৰ সৰ্বাম্মক প্ৰভাৱ পৰিছে কেৱল কলকাতাতে নহয় আলিপুৰ দুৱাৰৰ ৰাজপথতো বংগ বন্ধৰ আহান জনাই বিজেপিয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজপথত চলাচল কৰা বাহনসমূহত বাধা প্ৰদান কৰা বিজেপিৰ কৰ্মকৰ্তাসকলক আৰক্ষীয়ে ঠায়ে ঠায়ে আটক কৰিছে কেৱল ৰাজপথতেই নহয় পশ্চিমবংগৰ কেইবা ঠাইতো ৰেলপথ অৱৰোধ কৰি বিজেপিৰ কৰ্মকৰ্তাসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে মঙলবাৰে প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে কৰা লাঠি চালনাত আহতসকলৰ বাবে ৰাজ্যিক বিজেপিয়ে হেল্পলাইন নম্বৰ মুকলি কৰিছে প্ৰতিবাদত আহতসকলক চিকিৎসা আৰু আইনী সাহায্যৰ প্ৰয়োজন হোৱা লোকসকলে এই হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰিব আনহাতে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ ধৰ্ষণ হত্যা গোচৰৰ তদন্তত গাফিলতি কৰাৰ অভিযোগত প্ৰতিবাদকাৰীসকলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক পদত্যাগৰ দাবী জনায় মঙলবাৰে প্ৰায় চাৰি ঘণ্টা ধৰি নাৱান্নত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হোৱা হতাহতিত কেইবাজন লোক আহত হৈছে আঘাতপ্ৰাপ্তসকলৰ ভিতৰত জ্যেষ্ঠ আৰক্ষী বিষয়া আৰু মহিলা প্ৰতিবাদকাৰীও আছে প্ৰতিবাদস্থলীৰ পৰা বংগ আৰক্ষীয়ে কমেও দুশৰো অধিক প্ৰতিবাদকাৰীক গ্ৰেপ্তাৰ কৰিছে মঙলবাৰৰ প্ৰতিবাদকাৰীসকলক সমৰ্থন জনাইছে ধৰ্ষণ হত্যাকাণ্ডৰ বলি হৈ প্ৰাণ হেৰুওৱা চিকিৎসকগৰাকীৰ পিতৃ মাতৃ तो स्टूडेंट लोग कोशिश कर रहा है हम तो उसका साथी है साथ वक्त हम तो यही बोल रहा है स्टूडेंट कोई फ्लैग के नीचे नहीं आया वो हमारा लड़की के लिए ही आज निकल पड़े और अपने लाइफ का रिस्क लेके लेके ये काम में जुट गए ये तो इसलिए तो हमको बहुत गर्व हो रहा है इसका जो काम वो लोग किया है वो आगे और भी आगे बढ़े ये आंदोलन जोर से जोर करे और সোধা কথা ভূপেন হাজৰিকাৰ গীতৰ জৰিয়তে কলকাতা কাণ্ডৰ প্ৰতিবাদ ৰাজপথত ভূপেন হাজৰিকাৰ গীতৰ তালে তালে নৃত্য কৰি এগৰাকী যুৱতীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী 我胸口满是阿爸的。

চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী এক ব্যতিক্ৰমী প্ৰতিবাদ সাব্যস্ত কৰা হৈছে এনেদৰে শিক্ষাৰ্থী সমাজ ওলাই আহিছে নিজৰ নিৰাপত্তা বিচাৰি আৰু সেইগৰাকী চিকিৎসকৰ ন্যায়ৰ হকে ওলাই আহিছে সকলোৱে ডক্টৰ সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ গীতৰ তালে তালে এনেদৰে এগৰাকী যুৱতীয়ে এয়া ব্যতিক্ৰমী প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু নৱান্ন অভিযানত আটক প্ৰতিবাদ কৰি আটক হোৱা প্ৰতিবাদকাৰীক বিনা ওচৰতে মুকলিৰ বাবে পশ্চিমবংগৰ ৰাজ্যপালক আহান জনাইছে বিজেপিয়ে বুধবাৰৰ দিনটোত অৰ্থাৎ আজিৰ দিনটোত পশ্চিমবংগৰ বিজেপিৰ সভাপতি সুকান্ত মজুমদাৰে ৰাজ্যপাল চি ভি আনন্দ বসুক আটকান প্ৰতিবাদকাৰীসকলক অতি শীঘ্ৰেই মুকলি কৰি দিবলৈ এক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে বন্ধৰ দাবীত গুৱাহাটীত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটীৰ ছয় মাইলৰ এ চি বিৰ কাৰ্যালয়ৰ সন্মুখত কেইবা শতাধিক কংগ্ৰেছৰ প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ মীৰা বৰঠাকুৰৰ নেতৃত্বত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ স্মাৰ্ট বিটাৰ বন্ধ কৰক শক্তি বিভাগ হাঁহ হাই আদি বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে প্ৰতিবাদকাৰীসকলে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ সাংবাদিক ভাস্কৰ

ৰাইজে কৈছে একেমুখে স্মাৰ্ট মিটাৰ নালাগে এই ডকাইটি যি কৰিছে ডকাইটি ৰাজ বন্ধ কৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাইভেট কোম্পানী অসমৰ জনতাক প্ৰাইভেট কোম্পানীত সকীয়াই দিছো স্মাৰ্ট মিটাৰ যদি মানুহৰ ঘৰত ইনষ্টল কৰিব যায় তেতিয়াহলে প্ৰত্যাহ্বান তেওঁ লব লাগিব আমি সেইকাৰণে কৈছো স্মাৰ্ট মিটাৰ আমাক দিব নালাগে সুপ্ৰিম কোৰ্টৰ গাইডলাইন আছে কেন্দ্ৰীয় চৰকাৰৰ গাইডলাইন আছে এই সকলোবিলাকক তেওঁ সংগুষ্ট দেখায়

ইয়াৰ কি অৱস্থা হৈছে যে আজি এইখন অসম চৰকাৰে পইচা নাই প্ৰত্যেক মাহে টকা তেওঁলোকে গভমেণ্ট চলাই চলাব লগা অৱস্থাত পৰিণত হৈছে কংগ্ৰেছে কেতিয়াও গাঁৱৰ ৰাইজক স্মাৰ্ট মিটাৰ লগাবলৈ নিদিয়ে কংগ্ৰেছে তেজ দিবলৈ সাজু অসমৰ ৰাইজৰ পৰা বেলেগ কোনো ৰাইজত নাই অসমৰ ৰাইজৰ গাঁৱৰ ৰাইজৰ পৰা তেওঁলোকে শোষণ কৰি স্মাৰ্ট মিটাৰৰ যোগেদি যি ব্যৱস্থা কৰিছে আমি সেয়া হ'বলৈ নিদিওঁ আমি তেজ দিম কিন্তু স্মাৰ্ট মিটাৰ হ'বলৈ নিদিওঁ এনেদৰে দেখা পোৱা গৈছে তেওঁলোকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে যিদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু পুলিচ আৰু আৰক্ষীৰ কংগ্ৰেছৰ লোকসকল আছে লোকসকলৰ মাজত আৰু কেৱল গুৱাহাটীতে নহয় স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত ৰাজ্যৰ বিভিন্ন স্থানত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে গহপুৰতো স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত গহপুৰ কংগ্ৰেছে তীৱ প্ৰতিবাদ সাব্যস্ত কৰে অত্যাধিক মূল্য বৃদ্ধি আৰু এ পি ডি চি এলৰ কৰ্মকাণ্ডই সাধাৰণ ৰাইজক ৰাম টাঙুল দিয়াক লৈ গহপুৰৰ শক্তি বিভাগৰ কাৰ্যালয় চৌহদ উত্তাল কৰি তোলে এনেধৰণৰ প্ৰতিবাদকাৰীয়ে আৰু শিৱসাগৰতো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় আমি আগবঢ়াইছোঁ গহপুৰৰ পৰা পলাশ ফুকন আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট মিটাৰ বন্ধৰ দাবীত গহপুৰত কংগ্ৰেছে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকে বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও এই অনুষ্ঠান তেওঁলোকে ৰূপায়িত কৰিছে আৰু এই মুহূৰ্তত আৰক্ষীয়ে তেওঁলোকক বাধা দিছে আৰু কংগ্ৰেছৰ যিসকল কৰ্মী আছে তেওঁলোকে এনেদৰে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত হাতে হাতে প্লে কাৰ্ড লৈ তেওঁলোকে

কোন আপোনাৰ ইলেক্ট্ৰিচিটি বস্তুটো হস্পিটেল বা শিক্ষাৰ নিচিনা নহয় এইটো মানুহৰ উশাহ নিশাহৰ কথা যিখন চচাইটিত ইলেক্ট্ৰিচিটি সংস্থা যিখন চচাইটিত ইলেক্ট্ৰিচিটি ফ্ৰী তাত মানুহৰ উৎপাদনটো বাঢ়ে প্ৰডাকশ্যনটো বাঢ়ে সেইকাৰণে বহুতো সমাজত ইলেক্ট্ৰিচিটিটো কম দিয়ে কিন্তু ইয়াত চৰকাৰে উল্টাটো কৰিছে তেওঁলোকে ইলেক্ট্ৰিচিটি বঢ়াই দিছে আৰু দ্বিতীয়তে আমাৰ এখন গণতান্ত্ৰিক চৰকাৰক ইলেক্ট্ৰিচিটি মিটাৰ চেঞ্জ কৰিবলৈ ৰাইজক সুধিব লাগিব ৰাইজক সুধিব লাগিব ৰাইজক নটিছ দিব লাগিব তেওঁলোকে জবৰদস্তি আমাৰ ওপৰত এটা মিটাৰ জাপি দিব নোৱাৰে সেইটো কনজিউমাৰৰ কনজিউমাৰ লগত নপৰে প্ৰাইভেটেই হওক বা চৰকাৰে হওক তেওঁলোকে সেইটো দিব নোৱাৰে আৰু তৃতীয়তে যিটো প্ৰিপেইড প্ৰিপেইড স্মাৰ্ট মিটাৰ আছে স্মাৰ্ট মিটাৰটো লগাইছে কিন্তু প্ৰিপেইড স্মাৰ্ট মিটাৰত কি হয় কেতিয়াবা যদি লাইন আমাৰ পইচা শেষ হয় লাইনটো লগে লগে কাটি যায় কিন্তু ট্ৰেডিশ্যনেল মিটাৰত অলপ সময় পাওঁ আজি যদি ছহেজাৰ টকা কি হয় দুহেজাৰ বা তিনি হেজাৰ দিলেও অহা মাহত এডজাষ্ট হয় আৰু যদি ভুল হয় মিটাৰটো এটা ভুল ৰিডিং আছে সেইটো কাৰেক্ট কৰাৰ ব্যৱস্থা আছে কিন্তু প্ৰি পেড স্মাৰ্ট মিটাৰত বিল নাহে বিল নাহে গতিকে আমি নাজানো মিটাৰে শুদ্ধ কৰিছেনে ভুল পাইছে সেইটো সুবিধা আমাৰ পৰা লৈ গ'ল গতিকে সম্পূৰ্ণ এইটো ভুল হৈছে চৰকাৰে অন্ততঃ ৰাইজক সুধি আৰু বিলে প্ৰথমতে কমাৰ্চিয়েল লাইনত ইণ্ডাষ্ট্ৰিক দিব লাগে তাৰপিছত ড'মেষ্টিকত আনিব লাগে কমাৰ্চিয়েল আৰু ইণ্ডাষ্ট্ৰিয়েলত যদি আমাৰ বস্তুটো শুদ্ধ হয় বেনিফিট হয় তেতিয়াহে ডমেষ্টিকে ল'ব আৰু প্ৰথমে ডমেষ্টিকৰ ওপৰত জাপি দিয়াটো এইটো স্বেচ্ছাচাৰী শাসনৰ লক্ষ্য শিৱসাগৰৰ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰিছে জিলা কংগ্ৰেছে মই দেখুৱাইছো শিৱসাগৰ জিলা কংগ্ৰেছে এইদৰে হাতে হাতে বেনাৰ পোষ্টাৰ প্লে কাৰ্ড লৈ শিৱসাগৰৰ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰাৰ দাবী জনাইছে এইসকল কংগ্ৰেছে এয়া মই তেওঁলোকৰ ভাষ্য লম গোটেই অসমৰ ৰাইজে মনোদ্বাস আদি আদি কৰি স্মাৰ্ট মিটাৰ ৰাইজৰ ৰাইজে ওলাই আহি যি ধৰণে মানে কি আপোনাৰ বিষু প্ৰদৰ্শন কৰিছে চৰকাৰ চৰকাৰখনে কোনো তাত মনোযোগ দিয়া নাই আৰু স্মাৰ্ট মিটাৰ লগোৱাৰ লগে লগে ৰাইজে আগতে যি যিমান মানে কি কয় মাহেকত মানে বিদ্যুৎ মাচুল দিবলগীয়া তাতকৈ বহুত বেছি দিবলগীয়া হৈছে আৰু তাকে জানে যে অসমৰ নিচিনা ৰাজ্যত আজি কমাৰ্চিয়েল কমাৰ্চিয়েল যিটো মানে বিদ্যুৎ মাচুল ন টকা আৰু আমাৰ ওচৰতে পশ্চিমবংগত চাৰি টকা চাৰি টকা চাৰি টকা মানে ঊনপঞ্চাছ পইচা আপোনাৰ তেওঁলোকে বিদ্যুৎ মাচুল সেইকাৰণে আমাৰ ইয়াত চাহ উদ্যোগৰ পৰা আদি কৰি বিভিন্ন কল কাৰখানা এফালৰ পৰা বন্ধ হৈ গৈছে আৰু চৰকাৰ ভুল পৰিকল্পনা ভুল নীতিৰ কাৰণে আজি যোৱাটো ভুগি ভুগিছে আৰু গ্ৰাম্য অঞ্চলতো বিশেষকৈ নগৰ অঞ্চলত বিদ্যুৎ বিদ্যুৎ অনবাদে কাটি থকাৰ পিছতো ইমান ইমান মাহে মাহে আকৌ বিদ্যুৎ মানে টকা মাচুল মানে দিবলগীয়া হৈছে তাৰ কাৰণে গোটেই ৰাইজে ইমানখিনি প্ৰতিবাদ কৰাৰ পিছতো চৰকাৰে কোনো মনোযোগ দিয়াৰ কাৰণে সেইকাৰণে আমি অসম চৰকাৰক ভিক্ষা দিছোঁ আৰু বিশেষ

সাধাৰণ জনসাধাৰণে যি থাক আমাক সুবিধা দিয়ক ইতিমধ্যে যি যিখিনি যিধৰণে আমাক টেক্স দিবলগীয়া হৈছে আৰু বিদ্যুৎ মাচুলৰ ক্ষেত্ৰত আমি সকলোবিলাক অসমৰ জাতি অসমৰ ৰাইজ কুঙা হৈ গৈছে সেইকাৰণে আমি সোনকালে মানে ইয়াৰ বিৰুদ্ধাচৰণ কৰিছোঁ আৰু কংগ্ৰেছ দলে ইয়াৰ বিৰুদ্ধে হয় এনেদৰে শিৱসাগৰ জিলা কংগ্ৰেছে আজি অসম শক্তি বিতৰণ কোম্পানী লিমিটেড তথা বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে স্মাৰ্ট মিটাৰ বিৰুদ্ধে হাজোটো তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাজো আৰু শুৱালকুছি ব্লক কংগ্ৰেছৰ উদ্যোগত হাজো উপ সংবণ্ডল অভিযন্তাৰ কাৰ্যালয়ৰ সন্মুখত তীব্ৰ প্ৰতিবাদ কংগ্ৰেছ নেতা কৰ্মীসকলক হাজোৰ নতুন বজাৰৰ পৰা শক্তি বিভাগৰ কাৰ্যালয়লৈ সমদল কৰি আহি প্ৰতিবাদ সাব্যস্ত কৰিলে কংগ্ৰেছ কৰ্মীসকলে ইফালে মাজুলীতো অব্যাহত আছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মাজুলী জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হ'ল মাজুলী জিলা বিদ্যুৎ উপ সংবণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে মাজুলী জিলা কংগ্ৰেছে

লখিমপুৰ আৰক্ষীৰ জালত পৰিছে নকল সোণ আৰু জাল নোট সৰবৰাহকাৰী নকল সোণ আৰু জাল নোট সৰবৰাহকাৰীৰ বৃহৎ ঘাটি উৎখাত কৰিছে নাৰায়ণপুৰ আৰক্ষীয়ে নাৰায়ণপুৰৰ এজন লোকক সোণ দিয়াৰ প্ৰলোভন দিছিল চক্ৰটোৱে পুতুল বনিয়া নামৰ এজন লোকক সোণৰ নাও বিক্ৰী কৰাৰ প্ৰলোভন দি দাবী কৰিছিল পোন্ধৰ লাখ টকা এটা ফোন নম্বৰৰ পৰা সম্পৰ্ক স্থাপন কৰিছিল চক্ৰটোৰ তিনি সদস্যই চক্ৰটোৰ চাজিবুল ইছলাম আইনুল আলীৰ কবলত পৰিছিল পুতুল বনিয়া অভিযুক্ত দুয়োজন সংখ্যালঘু সংগ্ৰাম পৰিষদৰ আঞ্চলিক পৰ্যায়ৰ নেতা ধৃত দুই সদস্যই বান্দৰ দেৱাত লগ ধৰি বনিয়াক দিছিল নকল সোণৰ চেম্পল বনিয়াৰ সন্দেহ উপজাত পলাই পতৰং দিছিল চক্ৰটোৰ তিনি সৰবৰাহকাৰীয়ে মঙলবাৰে নিশা বনিয়াৰ এজাহাৰৰ ভিত্তিত নাৰায়ণপুৰ আৰক্ষীয়ে দুই নম্বৰ আহমেদপুৰৰ পৰা আৰু নাদিকাৰ পৰা গ্ৰেপ্তাৰ কৰিছে চক্ৰটোৰ দুই সদস্য ক্ৰমে হাচিবুল ইছলাম আৰু আইনুল আলীক ইতিমধ্যে হাচিবুল আৰু আইনুল আলীৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছে বৃহৎ পৰিমাণৰ জালনোট আৰু নকল সোণৰ এখন নাও ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে চক্ৰটোৰ আন এজন সদস্য চুৰাদ আলীয়ে ৰিলায়েন্স আৰু ডিজনীৰ একত্ৰিকৰণত অনুমোদন কম্পিটিশ্যন কমিশ্যন অৱ ইণ্ডিয়াৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজ লিমিটেড ভায়াকাম এইটিন মিডিয়া প্ৰাইভেট লিমিটেড ডিজিটেল এইটিন মিডিয়া লিমিটেড ষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেড আৰু ষ্টাৰ টেলিভিছন প্ৰডাকশ্যন লিমিটেডৰ একত্ৰিকৰণত অনুমোদন জনাইছে চি চি আই এই একত্ৰিকৰণৰ সন্দৰ্ভত সংশ্লিষ্ট কোম্পানীসমূহে নিজাববীয়াকৈ সাল সলনি কৰিব পাৰিব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ সাতচল্লিছ সংখ্যক বাৰ্ষিক সাধাৰণ সভাৰ এদিন পূৰ্বে চি চি আইয়ে কৰিছে এই ঘোষণা এই বছৰৰ ফেব্ৰুৱাৰীত বায়াকাম এইটিন আৰু ডিজনীৰ ভাৰতীয় সংস্কৰণ ষ্টাৰ ইণ্ডিয়াৰ একত্ৰিকৰণৰ কথা ঘোষণা কৰা হৈছিল টিভি আৰু ডিজিটেল ষ্টিমিং প্লেটফৰ্মৰ ক্ষেত্ৰত দেশৰ সৰ্ববৃহৎ প্ৰতিষ্ঠান গঢ় দিয়াৰ উদ্দেশ্যে ৰিলায়েন্স আৰু ডিজনীৰ মাজত হৈছে বহু প্ৰতীক্ষিত একত্ৰিকৰণ একত্ৰীকৰণৰ এই চুক্তি অনুসৰিও বায়াকামেটিনৰ মিডিয়া অপাৰেচন আৰু ষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেড একত্ৰিত হ'ব পাৰিব ন্যায়ালয়ে অনুমোদিত ব্যৱস্থাৰ জৰিয়তে এই একত্ৰিকৰণ হৈছে সত্তৰ হাজাৰ তিনিশ পঞ্চাছ কোটি টকীয়া ব্যৱসায়ত ৰিলায়েন্স ইণ্ডাষ্টিজে নতুনকৈ বিনিয়োগ কৰিব এঘাৰ হাজাৰ পাঁচশ কোটি টকা ছ'নি নেটফ্লিক্স আৰু এমেজনৰ সৈতে প্ৰতিযোগিতা কৰিবলৈ ৰিলায়েন্সে এই চুক্তি স্বাক্ষৰ কৰিছে এই চুক্তি স্বাক্ষৰৰ পিছত ৰিলায়েন্সৰ টিভি চেনেলৰ সংখ্যা এশ বিছটালৈ বৃদ্ধি পালে লগতে থাকিব দুটা লাইভ ষ্ট্ৰিমিং ছাৰ্ভিছ ৰিলায়েন্স আৰু ডিজনীক একত্ৰীকৰণৰ পিছত সমগ্ৰ কাম কাজ চম্ভালিব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজে এই চুক্তি অনুসৰি এই ব্যৱসায়ত ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজ লিমিটেডৰ অংশীদাৰিত্ব হ'ব ষোল্ল দশমিক তিনি চাৰি শতাংশ ভায়কামী টীনৰ অংশীদাৰিত্ব হ'ব ছয়চল্লিছ দশমিক আঠ দুই শতাংশ আনহাতে ডিজনীৰ হাতত থাকিব ছয়ত্ৰিছ দশমিক আঠ চাৰি শতাংশ ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ নীতা আম্বানীয়ে নতুন ব্যৱসায়িক গোটৰ অধ্যক্ষৰ পদত অধিষ্ঠিত হ'ব আনহাতে ৱাল্ড ডিজনীৰ প্ৰাক্তন বিষয়া উদয় শংকৰ হ'ব এই ব্যৱসায়িক গোটৰ উপাধ্যক্ষ ব্যৱসায়িক গোটটোৰ নতুন বৰ্ডত থাকিব দিব আৰু ডিজনীয়ে তিনিগৰাকী সদস্য বৰ্ডলৈ মনোনীত কৰিব আনহাতে দুগৰাকী সঞ্চালক হ'ব নিৰপেক্ষ দুহেজাৰ চৌবিশ চনৰ অন্তিম ত্ৰৈমাসিক অথবা দুহেজাৰ পঁচিছ চনৰ প্ৰথম ত্ৰৈমাসিকত এই একত্ৰিকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি আশা কৰা হৈছে শিৱসাগৰত বাধ্যতামূলক হ'ব অসমীয়া ভাষাৰ হৰ্ডিং ভাষাৰ হৰ্ডিং লগাব লাগিব শিৱসাগৰ ব্যৱসায়িক প্ৰতিষ্ঠানত ব্যৱসায়িক প্ৰতিষ্ঠানলৈ শিৱসাগৰ পৌৰসভাৰে নিৰ্দেশ সাত দিনৰ সময়সীমা বান্ধি দিছে শিৱসাগৰ পৌৰসভাই জাতীয় দল সংগঠনৰ দাবীত শিৱসাগৰ পৌৰসভাৰে সিদ্ধান্ত বহিৰাগত বিৰোধী আন্দোলনৰ দহটা দাবীৰ ভিতৰত ত্ৰিছটা জাতীয় সংগঠনৰ দাবী আছিল ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত অসমীয়া ভাষাত হৰ্ডিং ব্যৱহাৰ কৰা হয় ৰশ্মিতা আজি কেইদিনমানৰ পূৰ্বে শিৱসাগৰ যুৱ দল প্ৰেক্ষাগৃহত যি ত্ৰিছটা জাতীয় জনগোষ্ঠী সংগঠন জ্যেষ্ঠ নাগৰিক আৰু অসম চৰকাৰৰ শিক্ষামন্ত্ৰী তথা শিৱসাগৰ জিলা অভিভাৱক মন্ত্ৰী ডাক্তৰ ৰণোজ পেগু শিৱসাগৰ জিলা প্ৰশাসন সকলো লগ লাগি এখন আলোচনা অনুষ্ঠিত হৈছিলে বৈঠকত আৰু তাতে সেই ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে তেওঁলোকে দাবী উখাপন কৰিছিলে যে বহুকেইটা দাবী আছিলে তাৰ ভিতৰত আছিলে এটা অন্যতম যে অসমীয়া ভাষাৰ ব্যৱহাৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠানত শিৱসাগৰত হ'ব লাগিব যিবিলাক নামফলক আছে তাত ইংৰাজী ভাষাতকৈ অসমীয়া ভাষাক অধিক বৰ বৰ হৰফেৰে তাত লিখি লিখা লিখিব লাগিব বুলি উল্লেখ কৰিছিলে এতিয়া শিৱসাগৰত অধিকাংশ ব্যৱসায়িক প্ৰতিষ্ঠানত যদিও অসমীয়া ভাষাৰ ব্যৱহাৰত নামফলক আছে কিন্তু সৰু সৰু আখৰে ইংৰাজী শব্দত আখৰসমূহ ডাঙৰ ডাঙৰকৈ আছে কিন্তু মাতৃভা অসমীয়া ভাষাৰ ৰাজ্যিক ভাষাটো একেবাৰে সৰুকৈ কোনোবাই ক'ৰবাত চুকত লগাই তেনেধৰণে থৈ দিছে যাৰ বাবে এই দাবীসমূহ উত্থাপন কৰিছিলে মোৰ কাষত জাতীয় সংগ্ৰামী সেনা অসমৰ সভাপতি চিতু বৰুৱা আছে যিয়ে যি যিবিলাকে আচলতে এই উত্থাপ দাবী উত্থাপন কৰিছিলে তাৰ ভিতৰত অন্যতম জাতীয় সংগ্ৰামী সেনা অসম আৰু তেওঁৰ পৰা মই জানিব এটা দাবী সম্পূৰ্ণ চৰকাৰ চৰকাৰীভাৱে আচলতে কৰিবলৈ নিৰ্দেশনা আহিছে দিছে আজি পৌৰসভাই কি ক'ব সূৰ্যৰ দৰে জিলিকি থকা অসমীয়া জাতি ঋক্ষৰ বিবাহৰ দৰে উজ্জ্বল আৰু মাধ্য অসমীয়া ভাষা আৰু বাৰেডহনীয়া লাবণ্য থকা অসমৰ ভাষা কলা কৃষ্টি সংস্কৃতিক যাতে আমি বিশ্ব দৰবাৰ জিলিকাই তুলিব পাৰোঁ তাৰ প্ৰতি লক্ষ্য ৰাখি আমি শিৱসাগৰ জিলাত থকা ত্ৰিছটা জাতীয় জনগোষ্ঠীয় দল সংগঠনে আমি দহটা দাবী জনাইছিলোঁ আৰু দহটা দাবীৰ ভিতৰত এটা দাবী আছিলে যে শিৱসাগৰ জিলাত থকা প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত তেওঁলোকৰ নাম ফলকত অসমীয়া ভাষা ব্যৱহাৰ কৰা আৰু আমাৰ দাবীৰ প্ৰতি সন্মান জনাই আজি শিৱসাগৰ জিলাৰ পৌৰসভাই এটা নিৰ্দেশ প্ৰদান কৰিছে যিটো নিৰ্দেশ প্ৰদানত তেওঁলোকে ইতিমধ্যে ঘোষণা কৰিছে যে সাত দিনৰ ভিতৰত অহা সাত দিনৰ ভিতৰত শিৱসাগৰ জিলাত থকা প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত তেওঁলোকৰ নাম ফলকসমূহত অসমীয়া ভাষা ব্যৱহাৰ কৰক আৰু এই কথা গম পাই আমি যথেষ্ট আনন্দিত হৈছোঁ আমিও লক্ষ্য ৰাখিম আমি চকু ৰাখিম যে শিৱসাগৰ জিলাত থকা প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানে তেওঁলোকৰ নাম ফলকসমূহত অসমীয়া ভাষা ব্যৱহাৰ কৰিছেনে এই কথাটো আমি লক্ষ্য ৰাখিম আৰু ইয়াৰ জৰিয়তে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে অসমত বসবাস কৰা জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে সকলো মানুহে আমাৰ অসমীয়া ভাষাটোক শ্ৰদ্ধা কৰিবলৈ শিকক অসমীয়া ভাষাটোক ক'বলৈ শিকক নাজানিলে শিকিবলৈ আৰম্ভ কৰক কিয় এটাই ক'ম যে অসমীয়া ভাষাটোক যাতে যিকোনো প্ৰকাৰে আমি নিজে শিকি হ'লেও যিসকলে অসমীয়া ভাষা ক'ব নাজানে তেওঁলোকে শিকি হ'লেও যাতে বিশ্বদৱত আমি জিলিকা তুলিব পাৰোঁ এই ক্ষেত্ৰত আমাক সকলোৱে সহযোগিতা কৰক হয় ৰশ্মিতা মই জনাইছোঁ শিৱসাগৰ পৌৰভা এলেকাত চৈধ্যটা ৱাৰ্ড আছে আৰু এই চৈধ্যটা ৱাৰ্ডতে যিমানবিলাক ব্যৱসায় প্ৰতিষ্ঠান সৰুবোৰ আছে সকলোতে সাত দিনৰ ভিতৰত অসমীয়া নাম ফলকবিলাক ব্যৱসায় প্ৰতিষ্ঠানৰ সকলোতে নাম ফলকসমূহ অসমীয়া ভাষাত বৰ বৰ সৰপৰা লিখিব লাগিব সাত দিনৰ ভিতৰত কৈছে আৰু এই ক্ষেত্ৰত যাতে শিৱসাগৰ পৌৰভাই কিছু আৰ্হি তেওঁলোকক দেখুৱাব আৰু সেই অনুসৰিয়েই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত নাম ফলকসমূহ তেওঁলোকে নামসমূহ ব্যৱহাৰ কৰিব আৰু এই বিষয়ে আচলতে আজি কিছুদিন ধৰি চৰ্চা হৈ আছিলে কাৰণ মই পুনৰ কৈছোঁ শিৱসাগৰৰ চহৰ চহৰত বহুসংখ্যক ব্যৱসায় প্ৰতিষ্ঠানৰ বান্ধি দিছে পৌৰ নিগমেও ইতিমধ্যে এই যিটো দাবী আছিল জাতীয় দল সংগঠনৰ গতিকে এই দাবী মানি চলিবলৈ পৌৰসভাই এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে